কলিয়াবৰৰ বৰঘুলিত দেওবাৰে সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচি অনুষ্ঠিত কৰে কৃতি ছাত্ৰ ছাত্ৰী সম্বৰ্ধনা অনুষ্ঠানৰ লগতে সজাগতা সভাৰ। আমচুৰ কলিয়াবৰ জিলা সমিতি আৰু বৰঘুলি আঞ্চলিক আমচুৰ উদ্যোগত অনুষ্ঠিত এই কাৰ্যসূচীত উপস্থিত থাকে আমচুৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি ৰেজাউল কৰিম সরকার আৰু আমচুৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক আব্দুর রহমান বিশ্বাস। যে শিক্ষা অবিহনে আমি আগুয়াই যাব নোৱাৰো, শিক্ষা অবিহনে কোনো জাতি জনগোষ্ঠী কোনো দেশ আগুৱাই যোৱা নাই, আমিতো দূৰৰ কথা। গতিকে আমি এই সংখ্যালঘু সমাজখনক যদি আগুৱাই লৈ যাব লাগে, সংখ্যালঘু সমাজে যদি উন্নতি বিচাৰিব লাগে, আমি শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগিব, শিক্ষাৰ আন্দোলন সৃষ্টি কৰিব লাগিব। ঘৰে ঘৰে ল'ৰা ছোৱালীক ইটা ভাটাত কাম কৰিবৰ কাৰণে, কেৰেলাত কাম কৰিবৰ কাৰণে যদি জন্ম দিছে, মই তেনেকুৱা দেউতাকক অনুৰোধ জনাম যে আপোনালোকে কেৰেলাত পঠাই ইটা ভাটাত পঠাই ৰিদীপ শৰ্মা, ৰিপোৰ্ট নৰ্থ ইষ্ট নাও।